নমস্কাৰ বন্ধুসকল, মই জিন্তু। আমাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো হৈছে আপোনাৰ স্নেক প্লান্ট কেনেকৈ আপোনাৰ কাটিং কৰিব পাৰি, গ্ৰ' কৰিব পাৰি তাৰ বিষয়ে পাতিম। এয়া চাওক, এয়া আমাৰ যোৱা বছৰ দোকানত বিক্ৰী কৰা পুলি, এয়া থাকি গৈছিল। তাতে আপোনাৰ সৰু সৰু গাছ ওলাই গৈছে। এই গাছবোৰৰ পৰা ধুনীয়া প্লান্ট বনায়। আপোনালোকক মই কেনেকৈ গাছবোৰৰ পৰা প্লান্ট বনায় আৰু আপোনাৰ এয়া চাওক কি ধুনীয়া হীৰাবোৰ ওলাই গৈছে। আৰু ছয়েল মিক্স কি কি দিব লাগে মই আপোনালোকে ইয়াক বুজাই দিম। এতিয়া আমি কাটি লওঁ আহক, যিহেতু আমি বহুত পুলি বনাম। এয়া চাওক, আমি ধুনীয়াকৈ কাটি ল'লোঁ। এতিয়া ছয়েল মিক্সটো সুন্দৰকৈ বনাই ল'ব। মই তিনিদিনমান আগতে বনাই লৈছিলোঁ। তাত মই আপোনাৰ কিচেন ৱেষ্ট ফাৰ্টিলাইজাৰ দিছিলোঁ আৰু আপোনাৰ লিফ কম্পষ্ট দিবই লাগিব স্নেক্স প্লেনৰ কাৰণে আপোনাৰ, আৰু গাৰ্ডেন ছয়েল, এইকেইটা লৈ মই বনাই দিছিলোঁ ধুনীয়াকৈ। এতিয়া মই আপোনাৰ নদীৰ যিটো বালি হয়, ৰঙা বালি, সেইটো এড কৰিম। কৰি লওঁ। তাৰপিছত মই বালিখিনি লৈ ল'লোঁ ধুনীয়াকৈ। এতিয়া মই বালিখিনি মিলাই লৈছোঁ আৰু আমাৰ অলপ ভাৰ্মি কম্পষ্ট মই এড কৰি দিছোঁ। আপোনালোকে ল'ব পাৰে নল'ব পাৰে, খালি এইকেইটা বস্তু এড কৰিব আগত কোৱাকেইটা। আৰু অলপ নিমৰ ছাল আছিলে, মই নিমৰ বাকলি সেইবোৰ অলপ দি দিছোঁ। এতিয়া মিলাই লওক, ধুনীয়াকৈ মিলাই ল'ম। হৈ গৈছে মিলাই কিনি। আপোনাৰ এতিয়া আমাৰ ধুনীয়াকৈ পলিবেগবিলাকত মাটিবিলাক ভৰাই ল'ম, যিহেতু আমি সৰহকৈ কৰিম ন, গোটেইখিনি একেলগে ভৰাই ল'ম। আহকচোন এতিয়া চব একেলগে কৰি লওঁ কামটো। সেইটো আপোনাৰ অলপ ভৰাই ল'ব আৰু মাটিটো ফুলটো চাই। আমাৰ ভৰা হৈ গৈছে ধুনীয়াকৈ। এতিয়া এতিয়া আমি গাছটো ইয়াত ৰুম, ধুনীয়াকৈ গাছটো ৰুই ল'ম। এতিয়া আপোনাৰ ধুনীয়াকৈ মাটিটো মিলাই ল'ব। তাৰপিছত আপোনাৰ গাছটো ল'ব। গাছটো শিপাবো আছে যিহেতু, ইয়াত 45 কথা কোনো কেছ নাই, ধুনীয়াকৈ চিধাকৈ মিডল পোনত ৰুই দিলে হ'ল। আপোনাৰ এই প্লানটোৰ কথা এটা আপোনাৰতো ইম্পৰ্টেণ্ট কথা এটা কৈ থওঁ কি, আপোনাৰ বেলেগ যিবিলাক গছ থাকে সেইবিলাকে আপোনাৰ 12 ঘণ্টা অক্সিজেন দিয়ে। স্নেক প্লান এনেকৈ কিছুমান গছ আছে, আপোনালোকে 24 ঘণ্টা অক্সিজেন পাব ইয়াৰ পৰা। সেইকাৰণে আপোনালোকৰ ঘৰত থাকিলে বা বেডৰুমত, ঘৰৰ ভিতৰত য'ত ত'ত থকাটো বহুত প্ৰয়োজনীয়। ইয়াৰ চাওক, আমাৰ কামটো কৰি হৈ গ'ল। এনেকৈ ৰুলে হৈ গ'লে আপোনাৰ 20-25 দিনত পুলিটো আপোনাৰ গ্ৰ'থ ল'ব ধৰিব। আমাৰতো আপোনাৰ বহুত আছে, আমি কৰি লওঁ আহক কামটো, গোটেইকেইটাই একেলগে কৰি লওঁ।
এতিয়া আমাৰ কাম কৰি হৈ গ'ল ধুনীয়াকৈ। এতিয়া যিখিনি আমাৰ বাচি গ'ল সেইখিনি চইল থৈ দিওঁ, যিহেতু চইলখিনি বহুত ইম্পৰ্টেণ্ট হয়। এতিয়া পুলিকেইটা ধুনীয়াকৈ পানীটো দি দিওঁ আহক। পানীটো আপোনাৰ মই আনি দিছিলোঁ, মজাচে পানীটো কৰি দিওঁ। পানীটো আপুনি প্ৰথমবাৰ কৰোঁতে ভালকৈ কৰিব আৰু আপোনাৰ 15 দিনমানলৈ পানী নিদিব আৰু, সিহঁতক বেছি পানীৰ প্ৰয়োজন নহয় যিহেতু। এই হৈ গৈছে আমাৰ ধুনীয়াকৈ পানী দি। এতিয়া আমাৰ আনটোৰ প্ৰচেছৰ কাৰণে এটা মাডাৰ প্লেন লাগিব, স্নেক মাডাৰ প্লেন এটা লৈ ল'ব আপোনালোকে। তাৰ যিটো বুঢ়া পাত হয়, বুঢ়া পাতটো কাটিব লাগিব। কেঁচিখন লৈ ল'ব, কেঁচিখন লৈ আপোনাৰ বুঢ়া পাতটো কাটি দিব ধুনীয়াকৈ। তাৰপৰা আপোনাৰ 4 আঙুল 3 আঙুল ইমানটো জোখতকৈ আপোনাৰ পিচ পিচ কৰি ল'ব। ইমানটোকে কৰি ল'ব। এনেদৰে ধুনীয়াকৈ পিচ কৰি ল'ব। তাৰপিছত আপোনাৰ এইটো ওপৰলৈ দিব, এইটো তললৈ দিব, যিটো কাটিছে তললৈ দিব গুড়িটো। মন কৰিব নহ'ব শিপান ওলায়, অতি গুৰুত্বপূৰ্ণ কথা। এনেকুৱা চিচাৰৰ এটা বাতি লৈ ল'ব আৰু আপোনাৰ চফা পানী লৈ ল'ব। পানীটো চফা দিব, ডেইলি চেঞ্জ কৰিব। তাৰপৰা গুড়িটো তললৈ দি দি ধুনীয়াকৈ থৈ যাব। দেখিব আপোনাৰ 20-25 দিনত শিপাই আহি যাব। আপোনাৰ চাইডে চাইডে এটা বেবী প্লান ওলাই যাব, যেনেকৈ আমাৰ আগৰ প্ৰচেছটোত ওলাইছিলে তেনেদৰে। আমাৰ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি দিব আৰু নতুন নতুন ভিডিঅ'বোৰ চাবৰ বাবে বেলটো বজাই দিব। নতুন ভিডিঅ' এটা লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।